আচ্ছা আপোনালোকে বাৰু ফাষ্ট টেগ বনালেনে বনালে নাই বনোৱা নাই বনোৱা যদি টেনশ্যন ল'ব নালাগে কাৰণ মই আপোনালোকক এই ভিডিঅ'টোত একদম ইজি ৱেত দেখাম যে ফাষ্ট টেগ বনে কেনেকৈ একদম ইজিলি আপোনালোকে এপ্লাই কৰি ধুনীয়াকৈ বনাই দিব পাৰিব আপোনালোকৰ ঘৰলৈকে আহি যাব অনলাইন চ' ভিডিঅ'টো চাই থাকিব শেষলৈকে স্কিপ নকৰাকৈ গোটেইটো চাব একদম ইজিলি মই দেখাই দিম সৰু ভিডিঅ' চ' সৰুকৈ মই আপোনালোকক একদম ইজি ৱেত দেখাই দিম যে ফাষ্টেগ আপোনালোকে কেনেকৈ বনাব পাৰে নহ'লে ভিডিঅ'টো চাই থাকিব শেষলৈকে ছ' হে গাইজ ৱেলকাম টু মাই চেনেল ডিগবই ব্লগাৰ আপোনালোকে ৰিচেণ্টলি শুনি আছে চাগে ফাষ্ট টেগ লগাব লাগিব ফাষ্ট টেগ লগাব লাগিব ন লগালে ফাইন হ'ব চ' কি ফাষ্ট টেগটো একজেক্টলি চক ফাষ্ট টেগটো আপোনাৰ এখন কাৰ্ড টাইপ বস্তু সৰু এনেকুৱা যোনটো আপুনি গাড়ী গ্লাছৰ ফ্ৰণ্টত লগাব লাগিব সেইটো আপোনাৰ যেতিয়া আপুনি টুলগেটত সোমাব এতিয়া আমাৰ যেনেকৈ ৰহাৰ টুলগেট বা আৰু তেনেকৈ টুলগেট বনাইছে যে আপোনাৰ পইচা খাবলৈ মানে পইচা আমি দিব লাগিব চ' সেইটো টুল পাছ চ' সেইটোত নৰ্মেলি কি হয় আপোনাৰ যদি আপুনি আগতে ইমান দিনে এইটো মেণ্ডেটেৰী নাছিলে ফাষ্ট টেগটো বাট এই পোন্ধৰ নে ষোল্ল তাৰিখৰ পৰা ফেব্ৰুৱাৰী সেইটো মেণ্ডেটেৰী কৰি দিছে আৰু যদি আপোনালোকে ফাষ্ট টেগ নলগায় তেনেহ'লে এতিয়া পাৰ হৈ যাব টুলকেইটাইদি ডাবল ফাইন দিব লাগিব মানে যদি এশ টকা জেগাত আপোনালোকে দুশ টকা দিব লাগিব মানে ডেৰশ টকাৰ জেগাত তিনিশ টকা দিব লাগিব চ' কেচটো তেনেকুৱা হৈ যায় চ' মানুহে এতিয়া গম পোৱা নাই যে একজেক্টলি ফাষ্ট টেগ ক'ত পায় এতিয়া আমি এতিয়া বহুতে বাহিৰত লগালেই এতিয়া বাহিৰত গুৱাহাটী চুৱাহাটী বা বেলেগ জেগাৰ মানুহবিলাকে বহুতে ফাষ্ট টেগ লগাইছে কিন্তু বহুতৰ একো আইডিয়া নাই যে ফাষ্টেগটো একজেক্টলি কেনেকৈ লগাম ক'ত পাম কেনেকৈ এপ্লাই কৰিম কিন্তু সেইটো একদম ইজি হয় ফাষ্ট টেগখন হৈছে আপোনাৰ আৰ এফ আই ডি টেকন'লজি মানে ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন যোনটো টেকন'লজি সেই টেকনলজিটোৰ ওপৰত বেছ কৰি বনাইছে আপোনাৰ ফাষ্ট টেগখন মানে আপুনি কি যেতিয়া লাইনত লাগিব তাত গৈ অট'মেটিক তাত আপোনাৰ টুল গেটখনত ওপৰত এনেকৈ স্কেনাৰ এটা থাকে চ' সেই স্কেনাৰটোৱে ডাইৰেক্টলি আপোনাৰ গাড়ীত যোনখন আপোনাৰ ফাষ্ট টেগ লাগি থাকিব সেইখন ডাইৰেক্ট স্কেন কৰি তেওঁলোকে পে'মেণ্টটো অট'মেটিক কাট কাট খাই যাব আপোনালোকে সেই গেটত ৰখি টকা দি শ্লিপ লৈ সেইটো কৰিব নালাগে মানে তেতিয়া ত' ডাইৰেক্ট টকাটো কাট খাই গ'ল আপুনি পাৰ হৈ গুচি যাব পাৰে চ' সেইটো বেচিকেলি কৰিছে মানে আপোনাৰ নহ'লে টুল গেটত বহুত ভিৰ লাগি যায় আৰু মানুহৰ একদম দীঘলীয়া শাৰী লাইন হৈ যায় মানুহৰ অসুবিধা হয় সময় গুচি যায় তাত চ' প্ৰথমতে আপোনালোকে পে'টিএমটো খুলি ল'ব আৰু মনত ৰাখিব যে পে'টিএম এপটো আপোনালোকৰ আপডেট কৰি ল'ব এই কামখিনি কৰাৰ আগত কাৰণ আপডেট নকৰিলে বহুতবাৰ প্ৰব্লেম কৰে আৰু আপোনালোকে চাব যে আপোনালোকৰ পে'টিএমৰ কে ৱাই চি আপডেটেড আছে নাই যদি কে ৱাই চি আপডেট নাই তেনেহ'লে সেইটোও আপোনালোকে আপডেট কৰি ল'ব কে ৱাই চি আপডেট কৰিবলৈ বেলেগ একো নালাগে আপুনি পেন কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ বা ভোটাৰ আইডি হেৰি আপোনাৰ নাম্বাৰটো তাত ফিল কৰি দিলেই হ'ল তেতিয়া আপোনাৰ আপডেট হৈ যাব চ' আপুনি ইয়াত খুলি এই দেখিছে বাই ফাষ্টেগ ছ' এই বাই ফাষ্টেগত ক্লিক কৰি দিব এইটো খোল খাই গ'ল আপোনালোকে ইয়াত নিজৰ গাড়ী নম্বৰটো টাইপ কৰি দিব এ এছ চামথিং এ এছ জিৰ' ওৱান জেড এনেকৈ কৰি আপোনালোকে ইয়াত টাইপ কৰি দিব আৰু ইয়াত তলেট এই আপলোড দেখিছে ফ্ৰণ্ট ফটো অফ আৰ চি ইয়াত বেক ফটো অফ আৰ চি আচ্ছা ফ্ৰণ্ট ফটো বেক ফটো চ' আপোনালোকে ফটোখন আগতে মাৰি ল'ব চ' আপোনালোকে ফটোখন আগতে মাৰি ল'ব কাৰণ ইয়াত আপলোডতো আপোনালোকে ইয়াত এনেকৈ কেমেৰা থাকে চ' এই কেমেৰাদি কৰিলে কেতিয়াবা কি হয় বস্তুটো একচেপ্ট নকৰে চ' ফটোখন আগতেই আপোনালোকে মাৰি এই গেলাৰীত মাৰি দিব এই গেলাৰীত মই যেনেকৈ এইখন মাৰিয়ে থোৱা আছে মোৰ হেৰি আৰ চি চ' আপোনালোকে তেনেকৈ মাৰি এই চিলেক্ট কৰি ল'ব চিলেক্ট কৰি এই ধুনীয়াকৈ এনেকৈ মিলাই ল'ব এই বস্তুটো চ' ধুনীয়াকৈ এই হেৰিটোত মিলাই ল'লে তাৰপিছত চুজ কৰি দিয়ক এয়া আহি গ'ল যদি আৰ চিত এটা ছাইডতে প্ৰিণ্ট আছে তেনেহ'লে আপুনি ইয়াত বেক ফটো লিখা আছে কিন্তু আপুনি সেই ফ্ৰণ্ট ফটোখনেই ইয়াত মাৰিব লাগিব চ' ইয়াত আপুনি আকৌ সেই ফ্ৰণ্ট চাইডটোৱে আপলোড কৰি দিয়ক এনেকৈ গেলাৰীত গৈ মই বাৰু এনে দেখাইছোঁ আপলোড কৰি জাষ্ট আপোনালোকে এই ইয়াত ইয়াত আপোনালোকে ডেলিভাৰী এড্ৰেছটো চেইঞ্জ কৰি পেলাই আপোনালোকে পিনক'ড মাৰি আপোনালোকে এড্ৰেছ ইয়াত চেইঞ্জ কৰি ল'ব পাৰে তাৰপিছত জাষ্ট চাৰে তিনিশ টকাত আপোনালোকে কিনিব পাৰিব এই বাই মাৰি দিলে হৈ গ'ল চ' একদম ইজি আপোনালোকে দেখা পালে সিমানটোৱে কাম আপোনালোকে সেইখিনি কৰি পিনটো মাৰি চাই ল'ব খালী যদি পিনটো আপোনাৰ তাত আহে নে নাহে পিনটো মাৰি আপুনি এড্ৰেছটো মাৰি বাই মৰা লগে লগে আপোনাৰ তাত তেহেঁতি এটা মেছেজ দি দিব যদি হয় তেনেহ'লে আপোনালোকক ডাইৰেক্ট তেহেঁতি পে'মেণ্টৰ কাৰণে প্ৰচিড কৰাব যদি নহয় আপোনাৰ পিনত যদি নাহে তেনেহ'লে সেইটোত তেওঁলোকে এটা মেছেজ দি দিব যে আপোনাৰ পিনত আমি এইটো ফেচিলিটি নাই বা আপোনাৰ পিনত আমি পঠাব নোৱাৰিম চ' তেতিয়া আপোনালোকে বেলেগ পিন য'ত হেৰি কৰে তেনেকৈ পঠাব পাৰিব চ' সেইটোৱে ইজি একদমেই ইজি চ' ফাষ্টেগখন যেতিয়া পাব আপোনালোকে পোৱাৰ পাছত আপোনালোকে গাড়ীৰ এই ইয়াত মাৰিব পাৰে নহ'লে বা এই ইয়াত মাৰিব পাৰে ইয়াত ইয়াত আপোনালোকে এইটা জেগাত মাৰিব ভিতৰৰ পৰা মাৰিব বাহিৰৰ পৰা নামাৰিব কাৰণ বাহিৰৰ পৰা মাৰিলে বৰষুণ চৰষুণ দিলে সেইখন গেল ছেট এপ চ' ভিতৰৰ পৰা মাৰিব বস্তুটো তেতিয়া আপোনালোকে ধুনীয়াকৈ সেই যোনটো স্কেনাৰটো থাকে ধুনীয়াকৈ ট্ৰেক কৰিব পাৰিব অ'পেন জেগাত তেনেকৈ লগাব ইয়াত অ'পেন জেগাত লগাব এইখিনিত বা এইখিনিত ধুনীয়াকৈ কেছ নাই আৰু লগাওক ট'লগেটত যাওক ফুই ফাঁই আপোনাৰ চুটকিটা আপুনি ওলাই যাব পাৰিব একো কেছ নাই ছ' এইটোৱে দেখিলে আপোনালোকে এতিয়া মই পে'টিএম এদি কৰিলে মোৰ পে'টিএম ৱালেটৰ পৰা তেতিয়া ডাইৰেক্ট কাট খাব পইচাটো যেতিয়া ফাৰ্ষ্ট এখন আহিব এতিয়া মই পে'টিএম দি এপ্লাই কৰিলোঁ আপোনালোকেও যদি পে'টিএম দি এপ্লাই কৰে তেনেহ'লে ডাইৰেক্ট আপুনি যেতিয়া ট'লগেটত থাকিব তেতিয়া আপোনাৰ পে' টি এম ৱালেটৰ পৰাই বা আপোনাৰ পে' টি এমৰ লগত যোনখন কাৰ্ড ৰেজিষ্টাৰ আছে সেইটো একাউণ্টৰ পৰাই পইচাটো কাট খাব চ' যোনে মোৰ ভিডিঅ'কেইদিন চাই আছে তেওঁ ভাবিব যে মই কলকাতাত আছোঁ মই কলকাতাৰ পৰা আগতে আহিলোঁ চ' ভিডিঅ'বোৰ মই লেটকৈ দি আছোঁ আহি পোৱাৰ পাছত এডিট চেডিট কৰি দি আছোঁ চ' আৰু এটা ভিডিঅ' আছে কলকাতাৰ ভিডিঅ' ত' আৰু এটা ভিডিঅ' আছে সেইটো দিম এই দুই এদিনতে দিম চ' তাৰ আগত এইটো দি লৈছোঁ ফাৰ্ষ্ট টেগটো কাৰণ বহুত দৰকাৰী হৈ আছে এতিয়া ফাৰ্ষ্ট টেগটো মানুহৰ ইম্পৰ্টেণ্ট হৈ আছে চ' যিহেতু মই কালি কৰিলোঁ বস্তুটো সেইটো কাৰণে মই আজি সেইটো দি দিছোঁ যদি ভিডিঅ'টো ভাল পাল তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব একদম ইজি আপোনালোকে দেখিলে নিজৰ ফ্ৰেণ্ডছ নিজৰ ৰিলেটিভছ চবকে এইটো পঠাওক যাতে চবে ইজিলি এইটো কৰিব পাৰে কাৰণ মানুহ বহুত হেৰি হৈ আছে মানুহে ভয় খাই আছে বা মানুহ একদম কনফিউজ হৈ আছে যে কেনেকৈ ফাষ্ট টেগ কৰোঁ কেনেকৈ ফাষ্ট টেগখন এপ্লাই কৰোঁ এতিয়া গুৱাহাটী যাবলগীয়া আছে ক'ৰবাত যাবলগীয়া আছে এতিয়া টুলগেটত আপোনাৰ দুখন তিনিখন টুলগেট পাৰ হৈ যাওঁ তাত যদি আপুনি ডাবল ফাইন দি দি যাবলগীয়া হয় আপোনাৰ তেলত যিমান যায় তাতকৈ বেছি তাতেই যাব চ' তেনেকুৱা কথা হৈ যায় চ' একদম ইজি হয় বস্তুটো আপোনালোকে দেখিলে চ' টিলদেন 拜拜。Bye bye. <laughs>